9 নম্বৰটো চোৱা ডেভিড আৰু নয়নতৰাৰ ওজন ক্ৰমে 57.5 কিলোগ্ৰাম আৰু 49.750 কিলোগ্ৰাম। কাৰ ওজন বেছি আৰু কিমান বেছি? চ' ইয়াতে আমি দেখিয়ে গম পাম কাৰ ওজন বেছি, ডেভিডৰ ওজন বেছি, কাৰণ ডেভিডৰ ওজন 57 আছে, 57.5 কিলোগ্ৰাম আৰু নয়নতৰাৰ আমাৰ কম আছে। এতিয়া আমি গম পালোঁ যে ডেভিডৰ বেছি। এতিয়া কিমান বেছি আমি কেনেকৈ উলিয়াম? এই 57.5ৰ পৰা এইখিনি আমি বিয়োগ কৰি দিম। বিয়োগ কৰিলে আমি পাই যাম যে কিমান বেছি। চোৱা ডেভিড আৰু নয়নতৰাৰ ওজন ক্ৰমে কিমান 57.5 কিলোগ্ৰাম আছিল আৰু নয়নতৰাৰ কিমান 49.750 কিলোগ্ৰাম। এতিয়া চোৱা ইয়াতে কনফিউজ নহ'বা যে ইয়াতে 57.5 আছিল, এই দুটা শূন্য ক'ৰ পৰা আহিল। ইয়াতে আমাৰ এই দুটা আছে, দুটা সংখ্যা আছে কাৰণে দশমিকৰ পিছত তিনিটা সংখ্যা আছে, ইয়াতে আমাৰ এটাহে আছে। যাতে আমাৰ বিয়োগ কৰাৰ সুবিধা হয় সেইকাৰণে এই দুটা শূন্য আমি দি লৈছোঁ, ঠিক আছে। এতিয়া শূন্যৰ পৰা শূন্য গ'লে শূন্যই থাকিল, শূন্যৰ পৰাতো 5 আমি বিয়োগ কৰিব নোৱাৰোঁ, গতিকে কি কৰিম, ইয়াৰ পৰা আমি এক ধাৰত ল'ম, 10 হ'ল, 10ৰ পৰা 5 বিয়োগ কৰা কিমান থাকিল, 5 থাকিল। ইয়াৰ পৰা আমি ইয়ালৈকে এক ধাৰত আনিলোঁ, 14 হ'ল, 14ৰ পৰা 7 বিয়োগ কৰিলে 7, ইয়াতে কিমান থাকিল, 16 থাকিল, 16ৰ পৰা 9 বিয়োগ কৰিলে 7। তাৰমানে আমি কি গম পালোঁ যে ডেভিডৰ ওজন বেছি আৰু 7.75 কিলোগ্ৰাম বেছি নয়নতৰাতকৈ। এতিয়া 10 নম্বৰটো চোৱা দুটা সংখ্যাৰ পাৰ্থক্য 213.79। যদি সংখ্যা দুটাৰ ডাঙৰ সংখ্যাটো 749.53 তেন্তে সৰুটো কি হ'ব? সংখ্যা দুটাৰ পাৰ্থক্য আমাক দিয়া আছে ইমানখিনি, তাৰে এটা সংখ্যা আমাক দিয়া আছে এইটো, আনটো সংখ্যা উলিয়াব লাগিলে আমি কি কৰিম, আমি এই সংখ্যাটোৰ পৰাই এই সংখ্যাটো আমি বিয়োগ কৰি দিম, ডাঙৰ সংখ্যাটোৰ পৰাই পাৰ্থক্যটো আমি বিয়োগ কৰি দিম। বিয়োগ কৰি দিলে আমি সৰু সংখ্যাটো পাই যাম। চোৱা ইয়াতে আছে আমাৰ সংখ্যা দুটাৰ পাৰ্থক্য আমি লিখিলোঁ, ডাঙৰ সংখ্যাটো আমাক দিয়াই আছিল প্ৰশ্নটোত। এতিয়া সৰু সংখ্যাটো কি হ'ব, এই যিটো ডাঙৰ সংখ্যা আছে তাৰ পৰা আমি এই পাৰ্থক্যটো বিয়োগ কৰি দিম। 3 আছে, 3ৰ পৰা আমি 9 বিয়োগ কৰিব নোৱাৰোঁ, সেইকাৰণে আমি কি কৰিম, এই 9টোৰ পৰা ইয়ালৈকে এক ধাৰত আনিম, 15 হ'ল, এই 15ৰ পৰা আমি আকৌ ইয়ালৈকে এক ধাৰত আনিম, কি হ'ব, 13 হ'ব। 13ৰ পৰা 9 বিয়োগ কৰিলে 4, ইয়াতে থাকিলে আমাৰ 14, 14ৰ পৰা 7 বিয়োগ কৰিলে 7, দশমিকৰ তলে তলে দশমিক, ইয়াত থাকিলে আমাৰ 8, 8ৰ পৰা 3 বিয়োগ কৰিলে 5, 4ৰ পৰা 1 বিয়োগ কৰিলে 3, 7ৰ পৰা 2 বিয়োগ কৰিলে 5। গতিকে সকলোতকৈ সৰু সংখ্যাটো কি হ'ব আমাৰ 535.74, এইটোৱে হ'ব আমাৰ সৰু সংখ্যা। চোৱা 11 নম্বৰটো ধৰা হ'ল কোনো এখন ঠাইৰ পৰা আন এখন ঠাইলৈ দূৰত্ব 375.250 কিলোমিটাৰ। এজন লোকে এই দূৰত্বৰ প্ৰথম 135.175 কিলোমিটাৰ বাছেৰে, পিছত 120.750 কিলোমিটাৰ ৰেলেৰে গ'লে আনখন ঠাই পাবলৈ আৰু কিমান দূৰ বাকী থাকিল। এতিয়া চোৱা আমাক মুঠ দূৰত্ব আমাক দিয়া আছে আৰু আমাক কৈছে যে ব্যক্তিজনে বাছেৰে গ'ল ইমানখিনি আৰু ৰেলেৰে গ'ল এইখিনি। এতিয়া বাকী কিমান থাকিল সেইটো আমি কেনেকৈ উলিয়াম, প্ৰথমে আমি বাছেৰে আৰু ৰেলেৰে মুঠ কিমান গ'ল এই দুটা আমি যোগ কৰি ল'ম, তাৰপিছত এই মুঠ দূৰত্বৰ পৰা আমি এই দুটাৰ যোগফলটো আমি বিয়োগ কৰি দিম। এতিয়া চোৱা 5 আৰু 0, 5, 7 5 12, 12ৰ 2, 7 গ'ল কিমান 1, তাৰপিছত 7 1 8, 8 1 9, এটা দশমিক, 5 0 5, 3 2 5, 1 1 2। গতিকে আমি কি গম পালোঁ যে লোকজনে বাছেৰে আৰু ৰেলেৰে মুঠ দূৰত্ব অতিক্ৰম কৰিব কিমান 255.925 কিলোমিটাৰ, ঠিক আছে। এতিয়া আনখন ঠাই পাবলৈ দূৰত্ব বাকী থাকিব কিমান, যিটো মুঠ দূৰত্ব আছিলে এই দূৰত্বটোৰ পৰাই বাছ আৰু ৰেলেৰে যিমানখিনি গ'ল এইখিনি আমি বিয়োগ কৰি দিম। চোৱা
ইয়াৰ পৰা 1 ধাৰত আনিলোঁ 10 হ'ল 10ৰ পৰা 5 বিয়োগ কৰা 5 থাকিল 4ৰ পৰা 2 বিয়োগ কৰা 2 থাকিল 2ৰ পৰাতো আমি 9 বিয়োগ কৰিব নোৱাৰোঁ আমি ইয়াৰ পৰা 1 ধাৰত আনিলোঁ 12 হ'ল 12ৰ পৰা 9 বিয়োগ কৰিলে কিমান 3 দশমিক আছে গতিকে ইয়াতে আমি দশমিক দিলোঁ ইয়াতে কিমান থাকিব 4 ইয়াৰ পৰা 1 ধাৰা আনিলোঁ 14 14ৰ 5 গ'লে 9 6ৰ পৰা 5 গ'লে 1 3ৰ পৰা 2 গ'লে 1 গতিকে আমাৰ কি হ'ব যে 119.325 কিলোমিটাৰ আমাৰ কি থাকিব বাকি থাকিব এতিয়া চোৱা 12 নম্বৰটো সৰল কৰা এইটো আমাক দিয়া আছে 93.48 minus 61.07 plus 10899 minus 77.5 ইয়াতে চোৱা ইয়াতে আমাৰ প্ৰশ্নটো ইয়াতে এটা আমাক দশমিক লাগিছিল যেটো দিব পাহৰিছে ঠিক আছে দিয়া নাই গতিকে এইটো মই দি দিছো মানে 108.99 এতিয়া আমি এইটোক আমি সৰল কৰিম প্ৰথমে কি কৰিম চোৱা ইয়াতে আমাৰ কি আছে এইটো এই যেটো 93.48 সংখ্যাটো আছে এই সংখ্যাটো আমাৰ প্লাসত আছে কাৰণ ইয়াতে আমাৰ একো নাই মানে কি প্লাস এটা আছে গতিকে আমি এই প্লাসৰ লগত এই প্লাসটো আমি লৈ আহিম প্ৰথমে মানে এইটো আৰু এইটো আমি প্লাস কৰিম তাৰ পিছত মাইনাস কৰি আকৌ আমি এই দুটা কৰিম 61.07 plus 77.5 চোৱা ইয়াতে প্লাস আছে গতিকে এই সংখ্যাটো পাতিলো আৰু প্লাস থকা কোড আছে এইটো 108.99 তাৰ পিছত আছে ইয়াতে মাইনাস গতিকে ইয়াতে দিলো মাইনাস তাৰ পিছৰ সংখ্যাটো আছে 61.07 এটা প্লাস কিয় দিলো কাৰণ এই প্লাসে চোৱা এই প্লাসে মাইনাসে লগ লাগি মাইনাস হ'ব আৰু চোৱা এইটো ইয়াৰ আগত কি আছে আমাৰ মাইনাস আছে ইয়াতে কি আছে মাইনাস আছে মাইনাস মাইনাস লগ লাগি কি হ'বল আমাৰ প্লাস হৈ গ'ল এই কাৰণে প্লাস 77.5 এইখিনিৰ যোগফল 202.47 মাইনাস এইখিনিৰ যোগফল 138.57 বিয়োগ কৰিলে আমি কি পাম 63.9 এইটো হ'ব আমাৰ आंसर বি নম্বৰটো চোৱা 401.55 minus 31.21 minus 47.6 minus 135.73 এইটো আমি সৰল কৰি চাও সো এই গুটেই কেইটাতে আমাৰ কি আছে মাইনাস আছে গতিকে প্ৰথমটো আমি লিখি ললো 401.55 মাইনাস দিলো এতিয়া আমি এই কেইটা আমি ব্ৰ্যাকেটৰ ভিতৰত লিখিম চোৱা ব্ৰ্যাকেটৰ ভিতৰত লিখিলে আমাৰ কি হৈ যাব এই মাইনাস মাইনাস লগ হৈ আমাৰ গুটেই কেইটা প্লাস হৈ যাব সো 38.21 এই মাইনাস তোমাৰ প্লাস হৈ গল মাইনাসে মাইনাসে লগ হৈ প্লাস 47.6 হল এইটো ঠিক তেনেদৰে আমাৰ প্লাস 135.73 হৈ গল এতিয়া এই সংখ্যাটো পাতিলো আৰু এই গুটেইখিনি আমি যোগ কৰি কিমান পালো 214.54 তাৰ পিছত এই দুটা বিয়োগ কৰি আমি কি পালো 187.01 এইটো হ'ব আমাৰ आंसर ডি নম্বৰটো চোৱা 61.36 plus 83.04 minus 172.53 plus 201.37 এইটো আমি কৰি চাও সো প্ৰথমে আমি প্লাস কেইটা আমি এটা সাইডে কৰি লম ইয়াতে আমাৰ প্লাস আছে ইয়াতে একো নাই মানে কি প্লাস চিন এটা আমাৰ আছে গতিকে 61.36 ইয়াতো প্লাস আছে প্লাস 83.04 আৰু এই সংখ্যাটোত আমাৰ প্লাস আছে প্লাস 201.37 ব্ৰ্যাকেট ক্লোজ কৰিলো তাৰ পিছত আমাৰ বাকি কি ৰল মাইনাস 172.53 এটো আমাৰ বাকি ৰল এতিয়া গুটেই কেইটা তিনিটা সংখ্যা যোগ কৰি আমি কি পাম 345.77 minus 172.53 তো আমাৰ কি হ'ব বিয়োগফলটো 173.